হয় অমৃত আঁচনি। এই আঁচনিৰ বাবে ৰাইজক পানী দিয়াৰ পানী খোৱাৰ ব্যৱস্থা কৰা হৈছে দেশৰ বিভিন্ন প্ৰান্তত সমান্তৰালকৈ ৰাজ্যতো আৰু ডিব্ৰুগড়তো। কিন্তু এই অমৃত আঁচনিৰ যি কাম, নিৰ্মাণৰ যি কাম, আঁচনি যি প্ৰক্ৰিয়া চলি আছে, সেই প্ৰক্ৰিয়া কিন্তু সাংঘাতিক এটা অৱস্থাৰ সৃষ্টি কৰিছে ডিব্ৰুগড়ত, অসমতো সৃষ্টি কৰিছে, বিশেষকৈ ডিব্ৰুগড়ত। অমৃত আঁচনিৰ কাম নিশাৰ ভাগত কৰা হয় বিশেষকৈ, আৰু নিশাৰ ভাগত কাম কৰাৰ পাছতে কি পৰিণতি হয় তাৰ উদাহৰণ ইতিমধ্যেই আছে। ডিব্ৰুগড়ত এজন যুৱকে আজি কেইমাহমানৰ পূৰ্বে প্ৰাণ হেৰুৱাইছিল অমৃত আঁচনিৰ ফলত। অমৃত আঁচনিয়ে খান্দি যোৱা গাঁতত স্কুটি পৰি গৈছিল আৰু এয়া ডিব্ৰুগড়ৰ পাঁচালি অঞ্চল। এই অঞ্চলৰ এজন যুৱকে কিন্তু ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰ অঞ্চলত অমৃত আঁচনিয়ে খান্দি থোৱা গাঁতত পৰি নিজে প্ৰাণ হেৰুৱাব লগা হৈছিল নিশা স্কুটিৰে গৈ থকা অৱস্থাত। আজি ডিব্ৰুগড়ৰ নিশাৰ আন এটা দৃশ্য মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া ডিব্ৰুগড়ৰ অমৃত আঁচনিয়ে কাম কৰি আছে, এখন জে চি বি লগাই কাম কৰি আছে আৰু এখন বাহনে, এখন স্কৰ্পিঅ', বোধহয় এখন স্কৰ্পিঅ' বাহন নিশাৰ ভাগত আহিছিলে। এই বাহনখনে আহি এইদৰে আচলতে খুন্দা মাৰিছে, এই যে জে চি বিখন তাত খুন্দা মাৰিছে। খুন্দা মৰাৰ কাৰণ হয়তো বেলেগো হ'ব পাৰে, নিয়ন্ত্ৰণ হেৰুৱাইছে। কিন্তু এই যে যিটো পথ, এই পথত যদি মই দেখুৱাওঁ, মই সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই খুন্দা মৰাৰ পাছতে আচলতে ইয়াত এডোখৰ জাষ্ট গতি নিয়ন্ত্ৰণৰ কাৰণে এডোখৰ চিম্বল দি দিয়া হৈছে। কিন্তু ইয়াৰ স্থানীয় ৰাইজে কৈছে, যিহেতু নিশাৰ ভাগত ৰাইজসকল গুচি গৈছে, কিন্তু স্থানীয় ৰাইজে কৈছে ইয়াত কোনো ধৰণৰ চিম্বল নিদিয়াকৈ বা নিৰ্দেশনা আৰ্হি বা কিবা তেনেধৰণৰ ব্যৱস্থা নকৰাকৈ এনেধৰণে নিশাৰ ভাগত পথৰ কাষত দ দ গাঁত খান্দি, জে চি বি লগাই দ দ গাঁত খান্দি অমৃত আঁচনিয়ে নিজৰ কাম সম্পাদন কৰিছে, যাৰ বাবে ভয়াৱহ দুৰ্ঘটনাৰ পুনৰ আশংকা হৈছে। মই এষাৰ কথা ক'ম যে মাননীয় মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত কিন্তু জিলা উপায়ুক্তসকলক নিৰ্দেশ দিছিলে যে এইসমূহ দৃশ্য আচলতে কঠোৰ হ'বলৈ, চূড়ান্তভাৱে সেই প্ৰক্ৰিয়া কিন্তু কঠোৰ হোৱা নাই। প্ৰথম দুদিন মুখ্যমন্ত্ৰীয়ে তদাৰক কৰাৰ পাছতহে, মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়াৰ পাছতহে দুদিন খুব সক্ৰিয় হৈছিলে আৰু গাঁত পোতাৰ চেষ্টা কৰিছিলে। ডিব্ৰুগড়তে কিমান হাজাৰ আছিলে, প্ৰায় বোধহয় মই সেই হাজাৰ সংখ্যাটো পাহৰিছোঁ, কিন্তু হাজাৰৰ অধিক গাঁত আছিলে। সেই গাঁত দুদিনৰ ভিতৰত পোতাৰ নিৰ্দেশ দিছিলে, কিন্তু ক্ৰমাগতভাৱে অমৃত আঁচনিয়ে এনেদৰেই আচলতে কাম সম্পাদন কৰি গৈছে আৰু কামসমূহ খুঁটি নাটি মাৰি সম্পন্ন নকৰে, যাৰ বাবে পথৰ মাজত এইদৰে ভয়াৱহ দুৰ্ঘটনাৰ সৃষ্টি হয়। আৰু বাৰম্বাৰ বহুজনে অভিযোগ কৰি আছে, ডিব্ৰুগড়ত যদি আন ঠাইত অমৃত আঁচনিৰ আমি কাম কাজ চাওঁ, সেই একেই দৃশ্য। অমৃত আঁচনিয়ে পথসমূহত গাঁত কৰি পাইপ বহাই খান্দি গৈছে, কিন্তু সেই পথসমূহ সুন্দৰকৈ আকৌ পুনৰ আগৰ অৱস্থালৈ লৈ যোৱা নাই, নিৰ্মাণ কৰি দিয়া নাই, যাৰ বাবে ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে। আজি ডিব্ৰুগড় চহৰৰ মাজমজিয়াৰ এয়া পাঁচালি অঞ্চলৰ ক'ব লাগিব, এই পাঁচালি অঞ্চলত এখন স্কৰ্পিঅ' বাহনে নিশাৰ ভাগত আহি নিয়ন্ত্ৰণ হেৰুৱাই অমৃত আঁচনিৰ দ্বাৰা কাম কৰি থকাৰ এই বিশেষ কোম্পানীসমূহক দিয়া দায়িত্ব, কৰ্তৃত্বশীলভাৱে কাম কৰে নিশাৰ ভাগত। এইদৰে কোনো চিম্বল নোহোৱাকৈ তেওঁলোকে এনেকৈ গাঁত খান্দি আছিলে, যাৰ বাবে এই বাহনখনে আহি নিয়ন্ত্ৰণ হেৰুৱাই ইয়াত খুন্দা মাৰি আৰু দুজন যুৱক আহতও হৈছে কিছু পৰিমাণে। কিন্তু এয়া ভয়াৱহো হ'ব পাৰিলেহেঁতেন। এনেধৰণৰ ভয়াৱহ ঘটনা ইতিমধ্যে নজিৰ আছে ডিব্ৰুগড়ত। এই আঁচনিসমূহৰ এই কাম কাজক কোনে নজৰ দিব? জিলা প্ৰশাসনে যদি নজৰ নিদিয়ে দিব কোনে? মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে, মুখ্যমন্ত্ৰীৰ যথেষ্ট কাম থাকে, গুৰু দায়িত্বৰ এজন অসমৰ মুৰব্বী ব্যক্তি, আৰু তেওঁ নিৰ্দেশ দিয়াৰ পাছত কিয় জিলা প্ৰশাসনসমূহে এই বিষয়সমূহ তদাৰক নকৰে বা নাকি লগাব নোৱাৰে বা এনেধৰণৰ ব্যৱস্থাৰ এক সুকীয়া আচলতে পৰিকল্পনাৰ কিয় কামটো নিয়াৰিকৈ কৰিব নোৱাৰে, যাৰ বাবে জনসাধাৰণে, সৰ্বসাধাৰণে সদায় ভুক্তভোগী হ'ব লগা হয়, এটা বৃহৎ প্ৰশ্ন। অমৃত আঁচনিৰ এনে কাম কাজৰ প্ৰতি এতিয়া লক্ষ্য ৰাখিব কোনে?